হেল্ল' মাই ডিয়াৰ ভিৱাৰ্ছ ৱেলকাম টু চিনময়েছ কেমেষ্ট্ৰী পইণ্ট প্ৰথমতে এনেকুৱা ধৰণৰ আপডেটবোৰ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব সেইটো এটা সকলোৰে বাবে ৰিকুৱেষ্ট থাকিল এতিয়া তোমালোকৰ মই যিটো ষ্টুডেণ্টসকলৰ বাবে যিটো থামমেল অলৰেডি দেখা পাইছাই তোমালোকে আই এছ এছ ৰিজাল্টটো কেনেকুৱা হ'ব বা ৰেংক দিব নে নাই সেই বিষয়ে মই ভিডিঅ'টো লৈ আহিছোঁ এইটো এটা একদম কনফাৰ্ম নিউজ তোমালোকৰ আৰু এক ঘণ্টা বা দুঘণ্টাৰ ভিতৰতে তোমালোকে ৰিজাল্টবোৰ অলৰেডি পাবাই কিন্তু যিহেতু মোৰো বহুতখিনি ষ্টুডেণ্ট আছে আৰু তেওঁলোকৰ কমেণ্ট আহি থাকে গতিকে মই যিটো লেটেষ্ট আপডেট পাইছোঁ সেই বিষয়ে তোমালোকক অকণমান জনাওঁ বুলি ভাবিলোঁ এতিয়া ৰেংকৰ কথাটো এতিয়া শিক্ষামন্ত্ৰীয়ে বা শিক্ষা বিভাগে আজি অলপ দিন আগতে কৈছিলে যে এইবাৰৰ পৰা ৰিজাল্টবোৰ বা চিবিএছ পেটাৰ্ণত ফল' মানে বনোৱা হ'ব ৰিজাল্টবোৰ আৰু সেইমতে আগতে যিদৰে প্ৰথম বা আগতে কেইবাবছৰ আগলৈ কি আছিলে প্ৰথম ৰেংক বিছটা দিয়া হৈছিলে আমাৰ সময়ত বা আজি বা দহ বছৰ সাত আঠ বছৰ আগলৈকে দহটামান ৰেংক দিয়া বিছটা ৰেংক দিয়া হৈছিলে তাৰপিছত সেইখিনি ৰিডিউছ কৰি পেলাই দহটালৈ ৰিডিউছ কৰিলে তাৰপাছত সেইটোকে ৰিডিউচ কৰি যোৱা বছৰ মেট্ৰিকত যিডাৰ ঘোষণা কৰিছিলে যে ৰেংক কমোৱা হ'ব প্ৰথম ৰেংক দিয়াৰ কথা নাছিলে যিহেতু কি নাছিলেই কিন্তু পিছত কি হ'ল আমাৰ যেনেকৈ স্কুলত তোমালোকৰ ৰেংক ওৱান দিয়ে ৰেংক টু দিয়ে ৰেংক থ্ৰী দিয়ে স্কুলত আমি পঢ়ি থকা অৱস্থাত ধৰা ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পজিশ্যন যিদৰে দিয়ে সেইদৰে মেট্ৰিকতো ৰেংক দিয়াৰ ব্যৱস্থাটো কৰিলে যদিনো ৰেংক উঠাই দিলে কিন্তু ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড বুলি দিয়া আৰম্ভ কৰিলে য'ত তোমালোকৰ ধৰা পাঁচ পাঁচজন ষ্টুডেণ্ট এইবাৰ ফাৰ্ষ্টত এজন ছেকেণ্ডত এজন তাৰপিছত থাৰ্ড পজিশ্যনত তিনিজন আছিল মে বি তেনেদৰে পাঁচজন ষ্টুডেণ্টৰ লিষ্ট বনালে এতিয়া হায়াৰ ছেকেণ্ডেৰীত ৰেংকৰ উঠাই দিয়াৰ ব্যৱস্থাটো কিয় ভাবিছিলে শিক্ষা বিভাগে মই গোটেইখিনি কথা কৈ আছোঁ অকণমান চাই লৈ ভিডিঅ'টো ঠিক কিয় কৈছে কাৰণ যিহেতু তাতে কি হয় ৰেংক দিয়াৰ লগে লগে প্ৰথম ধৰা এটা ব্যৱস্থা আছে যে যিজনে ফাৰ্ষ্ট যিজন ষ্টুডেণ্টে ধৰা তোমালোকৰ হায়াৰ ছেকেণ্ডেৰীত ৰেংক পাব তেওঁ বাই ডিফল্ট মানে নিজে তেওঁ যদি নীটত ধৰা কোৱালিফাইং মাৰ্কছটো যদি পায় তেওঁ ধৰা মেডিকেল কলেজত ছিটটো পাই যায় বা তোমাৰ ধৰা বেলেগ ক'ৰবাত যদিও পজিশ্যন দিয়ে পজিশ্যন দিলে ফাৰ্ষ্ট ছেকেণ্ড বা থাৰ্ডজন বা প্ৰথম যিজন হ'ব বা ছেকেণ্ড যিজন হ'ব তেওঁ বহুতখিনি সুবিধা পায় কিন্তু কি হয় কেতিয়াবা কিছুমান ক্ষেত্ৰত তোমাক কোনোবা এজন ষ্টুডেণ্টে কিবা অকণমান মাৰ্কছৰ এক নম্বৰ এটাৰ কাৰণে কেতিয়াবা ৰেংকত পিছুৱাই যায় কিন্তু এইটোতো অৰ্থ এইটো নহ'ব যে ধৰা ছেকেণ্ড বা থাৰ্ড ৰেংক পোৱা এজন ছেকেণ্ডতকৈ বহুতখিনি পিছুৱাই আছে সেইটোতো নহয় বা পইণ্টতো কেতিয়াবা পিছুৱাই পেলাই তোমাৰ ধৰা ফাৰ্ষ্টৰ পৰা ছেকেণ্ডলৈ গুচি যাব পাৰে তেনেকুৱা ক্ষেত্ৰত কেৱল এজন ষ্টুডেণ্ট বা দুজন ষ্টুডেণ্টকে যদি অগ্ৰাধিকাৰটো দিয়া যায় যে এণ্ট্ৰেন্সত ধৰা তোমালোকৰ এখন মেডিকেল কলেজত ছিট পালে বা এখন ইঞ্জিনিয়াৰিং কলেজত ছিট পালে সেইটো কি হয় অকণমান বস্তুটো অশুৱনি যেন হৈ যায় কাৰণ এক নম্বৰ এটা বা পইণ্টত তোমাৰ এজন ষ্টুডেণ্টৰ মেৰিট প্ৰথম ফাৰ্ষ্ট আৰু ছেকেণ্ডজনৰ মাজত মেৰিটৰ ডিফাৰেঞ্চ নাই বুলি ক'ব পাৰি বা প্ৰথমজন আৰু পাঁচ নম্বৰজন বা দহ নম্বৰজনৰো মেৰিটৰ ইমান ডিফাৰেঞ্চ নাই খালী পৰীক্ষাত কিবা কাৰণে কোনোবাটো প্ৰশ্নত তোমাৰ অকণমান ডিফাৰেঞ্চ পালেই কি হৈ যায় গেপটো এটা আহি যায় কিন্তু তাৰ কাৰণে তেওঁ ইজনে ধৰা একেবাৰতে পাই যাব ইজনে আকৌ এণ্ট্ৰেঞ্চ দিব লাগিব বহুতখিনি কথা আহি যায় এতিয়া আজি যিটো মই ভিডিঅ' লৈ আহিছোঁ থানমেইলত ৰেংক দিবনে নাই সেইটো বিষয়ে চোৱা তোমালোকৰ এইবাৰ ৰেংক এইবাৰ কি কৰিছা তোমালোকৰ যিখন ৰিজাল্ট মই অলৰেডি দেখা পাইছোঁৱেই ৰিজাল্টখন এটা মানে ভাল চ'ৰ্চৰ পৰা প্ৰপাৰ চ'ৰ্চৰ পৰা তোমালোকৰ যিসকল ষ্টুডেণ্টে ধৰা হায়েষ্ট মাৰ্ক পাব তেওঁলোকক ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফিফ্থ এনেকৈ পাঁচটামান তেওঁলোকক দি দিব যে হায়েষ্ট মাৰ্ক কোনে পাইছিলে বা পাৰ্চেণ্টেজ বা এই মাৰ্কখিনি দি দিব তোমালোকক ছাবজেক্ট ৱাইজ কিন্তু কোনো ধৰণৰ এবাৰ ৰেংকৰ ব্যৱস্থা শিক্ষা বিভাগে কৰা নাই তেওঁলোকে কমপ্লিট ৰেংকটো উঠাই দিছে যিটো বা শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে ৰেংক এবাৰ দি থাকিব নে নাথাকে সি চৰি চি বি এছ ই পেটাৰ্ণত আমি ৰিজাল্টবোৰ বনাইছোঁ গতিকে তোমালোকৰ এইটো এটা অতি লেটেষ্ট নিউজ কাৰণ এইবাৰৰ পৰা আগতে প্ৰথমৰ পৰা আমাৰ ইমান বছৰ বছৰৰ পৰা কেইটাই ৰেংক পালে বা কেইটাই ষ্টেণ্ড কৰিলে আমি যিটো বস্তু আমি সদায় নিউজ চাই থাকোঁ বা কিউৰিয়চিটি বা লিষ্টখন চাবৰ কাৰণে আমি ৰৈ থাকোঁ সেই ব্যৱস্থাটো এইবছৰৰ পৰা কমপ্লিট নোহোৱা হৈ গ'ল কোনো ধৰণৰ ৰেংকৰ ব্যৱস্থা নাই খালী প্ৰথম পাঁচজন ষ্টুডেণ্টে ধৰা হায়েষ্ট মাৰ্ক কোনে কোনে পাইছে বা সেই সেই লিষ্টখন দিব কিন্তু তাত ৰেংকৰ কোনো ব্যৱস্থাটো এবাৰৰ পৰা ৰখা হোৱা নাই এইটো এটা লেটেষ্ট আপডেট আৰু এনেকুৱা ধৰণৰ লেটেষ্ট আপডেটবোৰ বা নীটৰ লগত যিখিনি ৰিলেটেড ভিডিঅ' বা মই এতিয়া এণ্ট্ৰেন্সৰ কাৰণে এটা চিৰিজ বনাবলৈ গৈ আছোঁ তাতে মই চব গোটেই বস্তুবোৰ ডিটেই থাকিব চব চেপ্তাৰ ৱাইজ এটা এটা ৰিভিজন ৱাইজ ভিডিঅ' মানে এটা ৱানছত ভিডিঅ' সেইবোৰ দিম গতিকে যিসকল ষ্টুডেণ্টে চেনেলটো ছাবস্ক্ৰাইব কাৰণে ছাবস্ক্ৰাইব কৰি ল'বা আৰু লেটেষ্ট আপডেটবোৰৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব ল'বা থেংক ইউ ভেৰি মাছ ফৰ ৱাটিং আৰু আশা কৰিছোঁ সকলোৰে ৰিজাল্টবোৰ ভাল হওক সকলোৱে মই সকলোৰে পৰা যাতে মিঠাই খাব পাওঁ তাৰ কাৰণে মই বাট চাই থাকিম আৰু কিবা ৰিজাল্টৰ আপডেট মোৰ যিসকল ছাবস্ক্ৰাইবাৰ আছিলে যি বহুতখিনি সহায় কৰা বুলি কৈছে মই ওৱানছত ভিডিঅ' দিছিলোঁ পৰীক্ষাৰ আগতো বহুতখিনি বেছি বেছি বস্তু কমন পৰিছিলে পৰীক্ষাত লাষ্ট নাইটলৈকে দিয়া বস্তু গতিকে যিসকল ষ্টুডেণ্টে ছাত্ৰ ছাত্ৰীয়ে ভাবা যে মোৰ পৰা ভিডিঅ'ৰ পৰা কিবা এটা হেল্প হৈছে তোমালোকে মোৰ ফোন নম্বৰটোতো আগৰ ভিডিঅ'কেইটাটো ফোন নম্বৰ দিয়া আছে তোমালোকে নিজৰ নিজৰ পাৰ্চেণ্টেজ বা কেনেকুৱা হৈছে ৰিজাল্ট বা কেমেষ্ট্ৰী কিমান পাইছে মোক ফোনযোগে জনালে মোৰো ভাল লাগিব ঠিক আছে থেংক ইউ ভেৰি মাছ ফৰ ৱাটিং